আমাৰ বিদ্যালয়ৰ তৰফৰ পৰা আমি আদৰণি জনাইছোঁ। আজি চৰকাৰী নিৰ্দেশ মতে আমাৰ গোলাকগঞ্জ ক্লাষ্টাৰৰ সমাধান মহোদয়ৰ তত্ত্বাৱধানত আজি গোলাকগঞ্জ ক্লাষ্টাৰৰ বিভিন্ন বিদ্যালয়ৰ ৰান্ধনীসকলৰ মাজত এটি কম্পিটিশ্যনৰ আয়োজন কৰা হৈছে। গতিকে আজিৰ এই সভাত সমবেত সকলোলৈকে অভিনন্দন তথা আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। লগতে আজি এই কম্পিটিশ্যনত বিচাৰকৰ দায়িত্ব গ্ৰহণৰ বাবে বিভিন্ন প্ৰান্ত Preview. Preview. Preview.